এইখন মোৰ নতুন কাব্য সংকলন, মঞ্জুৰি লোকগল্প। অকণমান বেলেগ ধৰণৰ কবিতা। সাধাৰণতে মই যিটো আংগিকত লিখোঁ বা যিটো ভাষা ব্যৱহাৰ কৰোঁ, ইয়াত কিছু পৰীক্ষা নিৰীক্ষা চলোৱা হৈছিলে কাব্যগ্ৰন্থখনত। মঞ্জুৰি লোকগল্প, তাৰ পৰা এটি কবিতা আজি পাঠ কৰিছোঁ। দীননাথ ছাৰ। পুৰণি বকুল জোপা পদূলিত নাই, তথাপি তাৰ স্মৃতিৰ ছাদ বহি দীননাথ ছাৰ। গন্তি কৰে ৰমণীয় যৌৱন মোহনীয় শিশুকাল, বকুলজোপাৰ দৰে একোৱেই তেওঁৰাজি কাষত নাই। পুৰণি কাঠ কেঞ্চিৰ ঘৰটো চোতালৰ পূবফালে নাই, তাৰ ঠাইত আধা বন্ধা দুমহলীয়া তেওঁৰ অৰ্ধপূৰ্ণ সপোনৰ ঘৰ এটা। অথচ তেওঁ বিচাৰি ফুৰিছে পুৰণি ঘৰৰ ছায়া, মাকে ৰন্ধা তেতেলী বৰালিৰ গোন্ধ, আইতাকৰ সাধুকথা, বাৰান্দাতে পাঁচটা ল ছোৱালীৰ পঢ়া কথা, কি যে অবুজ মায়া। পুৰণি চাইকেলখন তেওঁৰ নাই ভঁৰালত আওজাই থোৱা, যিখনে তেওঁ সাগৰৰ দেখুৱাইছিল বাট, যিখন আছিল মাজৰাতিৰ নিসংগ উভতনিৰ অমাতৰ মাত। আছে তেওঁৰ অভিলাষৰ এখন আজি চাৰিচকীয়া, নাই মাত্ৰ যাবলৈ এটা নিৰ্ভেজাল গন্তব্য। ইমানবোৰ অট্টালিকা, কাৰখানা, অথচ অটব্য। তেওঁৰ প্ৰেম বাসনাৰ অধিষ্ঠাত্ৰী পত্নী শ্ৰীমতী ৰাধা আজি নাই, অলেখ মধুময় মধুৰ খিকিণ্ডালিৰে আজিও ভৰি আছে নিৰ্জনে চাৰিসীমা। টাইলছৰ স্মৃতিসৌধৰ পৰা বিয়পি আছে মাহ হালধি অতীত, ভাবিলে আজি মুছৰ খাই উঠে চিত। কোনোবা চিনাকি পথিকে সোধে, ভালে আছেনে ছাৰ? ভালে আছোনে? দীননাথ ছাৰে সোধে নিজকে। বকুলজোপা নাই, চাইকেলখন নাই, শ্ৰীমতী ৰাধা নাই, হিষ্ট দুষ্ট ছোৱালীজনী নাই, শহুৰেকৰ ঘৰত তাই, গহীন ল'ৰাটো নাই, প্ৰেক্টিছৰ ভৰত মূৰ তোলাৰ তাৰ সময় নাই, সেই ৰ'দ নাই, সেই সন্ধ্যা নাই, ভালে থকা বুলি কওঁ কিদৰে। বকুলজোপাৰ অকাল মৰণে মোক হাইৰাণ কৰে হাই, দালান গাড়ী স্মৃতিসৌধ দলবদ্ধ পোহৰ ছবি ফৰা এলবাম সকলো শূন্য কৰি খেদি ফুৰে হাউলি পৰা পুৰণি ঘৰটোৰ ছায়াই, হাউলি পৰা পুৰণি ঘৰটোৰ ছায়াই।